দর্শক আজি আপোনালোকলৈ ধুন্দুলি আৰু মাছৰ মূৰৰ লোভনীয় ব্যঞ্জন বিধৰ ভিডিঅ' এটা লৈ আহিছো। আশা কৰিছো আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। ধুন্দুলি আৰু মাছৰ মূৰৰ এই লোভনীয় ব্যঞ্জন বিধ ৰান্ধিবৰ বাবে আমাক লাগিব ধুন্দুলি, আলু, মাছৰ মূৰ, পানী, মিঠাতেল, নিমখ, কলাখাৰ, কেঁচা জলকীয়া, আদাৰ পেষ্ট, নহৰু, শুকান জলকীয়া, তেজপাত আৰু মানধনিয়া পাত। কেৰাহীত প্ৰয়োজনমতে তেল গৰম কৰি তাতে নিমখ আৰু হালধি সানি ৰখা মাছৰ মূৰৰ টুকুৰাখিনি দিব লাগিব। মই ভকুৱা মাছৰ মূৰ এটা লৈছোঁ আৰু মাছৰ মূৰটো ডাঙৰ হোৱাৰ বাবে অলপ সৰুকৈ টুকুৰা কৰি লৈছোঁ। মাছৰ মূৰখিনি ভজা হৈ গৈছে। এতিয়া প্লেট এখনত মাছৰ মূৰখিনি নমাই থ'ব লাগিব। এতিয়া আঞ্জাখন ৰান্ধিবৰ জোখাৰে কেৰাহীত তেল ৰাখি তাতে তেজপাত, শুকান জলকীয়া আৰু নহৰুৰ ফুৰণ দিব লাগিব। প্ৰায় এক মিনিটমান সময় ভজাৰ পিছত নহৰুখিনিৰ ৰং সলনি হ'বলৈ ধৰিলে উতি লোৱা ধুন্দুলি আৰু আলুখিনি দিব লাগিব। আলু নোখোৱাসকলে আলু নিদিয়াকৈও এই আঞ্জাখন এনেদৰেই ৰান্ধি খাব পাৰিব। এতিয়া প্ৰয়োজনমতে নিমখ আৰু কলাখাৰ দিব লাগিব। কলাখাৰ মই প্ৰায় 3 টেবুল চামুচ দিছোঁ। আপোনালোকে কলাখাৰ নিজৰ হিচাপত দিব পাৰিব। আনহাতে কলাখাৰৰ সলনি আপোনালোকে খোৱা চ'দা এচিকুটমান দিলেও হ'ব। মই ইয়াত হালধি দিয়া নাই। যদি আপোনালোকে ইচ্ছা কৰে তেনেহ'লে এচিকুটমান হালধি দিব পাৰিব। এতিয়া ভালদৰে লৰাই ঢাকি দিব লাগিব। ধুন্দুলি আৰু আলুখিনি মাজতে দুবাৰমান লৰাই আকৌ ঢাকি দিব লাগিব। ধুন্দুলি আৰু আলুখিনি লৰাই দিওঁতে দেখা গৈছে বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া ধুন্দুলি আৰু আলুখিনি হেতাৰে অকণমান থেতেলিয়াই ভাঙি দিব লাগিব। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটোৰ বিষয়ে আপোনালোকৰ বন্ধু বান্ধৱকো জনাবচোন। ধুন্দুলিৰ পৰা যথেষ্টখিনি পানী ওলাইছে, তথাপিও আৰু অলপমান পানীৰ প্ৰয়োজন হ'ব। এতিয়া প্ৰায় 1 গিলাচমান পানী দিব লাগিব। এতিয়া আদাৰ পেষ্ট আৰু দুফাল কৰি লোৱা কেঁচা জলকীয়াখিনি দিব লাগিব। তাৰপিছত ভাজি লোৱা মাছৰ মূৰখিনি দি ঢাকোনখন লগাই আঞ্জাখন ভালদৰে উতলিবলৈ দিব লাগিব। এনেধৰণৰ সুস্বাদু ৰেচিপিবোৰৰ ভিডিঅ' মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটোও টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। প্ৰায় 10 মিনিটমান সময় আঞ্জাখন উতলোৱা হৈ গৈছে। এতিয়া কুটি লোৱা মানধনিয়া পাতখিনি দি আকৌ প্ৰায় 1 মিনিটমান সময় আঞ্জাখন উতলিবলৈ দিব লাগিব। মাছৰ মূৰৰ সলনি যিকোনো মাছৰ লগত ধুন্দুলিৰ লগত এই আঞ্জাখন আপোনালোকে ৰান্ধি খাব পাৰিব। ধুন্দুলিৰ লগত ৰন্ধা মাছৰ মূৰৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। এতিয়া গৰমে গৰমে ভাতৰ লগত ধুন্দুলিৰ লগত ৰন্ধা মাছৰ মূৰৰ আঞ্জাৰ জুতি ল'ব পাৰিব। এই আঞ্জাখন খাবলৈ বৰ সুস্বাদু হয়। আপোনালোকে কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।